Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত আমি অসমত যি বিশেষ টেট পৰীক্ষা অনুষ্ঠিত হ'ব গৈ আছে সেই সন্দৰ্ভত আপোনালোকৰ আগলৈ এই পৰীক্ষাৰ কাৰণে কেনেকৈ আপোনালোকে প্ৰস্তুতি চলাব কেনেদৰে কি পুথি অধ্যয়ন কৰিব আপোনালোকৰ ষ্টাডি মেটেৰিয়েলছখিনি কি হ'ব কেনেকৈ অধ্যয়ন কৰিলে আপোনালোকে পৰীক্ষাত সফল হ'ব পাৰিব সেই সন্দৰ্ভত কিছু কথা আপোনালোকৰ আগত তুলি ধৰাৰ চেষ্টা কৰিম প্ৰথম পৰা একলৈ ভিডিঅটো চাই যাব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে মানে বিশেষ টেটৰ উপযোগীকৈ এই চেনেলটোৰ বহুতো ভিডিঅ' আপলোড কৰা হৈছে টেট সম্পৰ্কিত ডিছক্ৰিপশ্যনত লিংক দি থোৱা হৈছে তাতে গৈ আপোনালোকে সেইখিনিও ষ্টাডি কৰি চাব পাৰে তো এবাৰ কথা হ'ল যে এতিয়ালৈকে বিশেষ টেটৰ কোনো চেলেবাছ পাব্লিছড হোৱা নাই তথাপিও মানে যিটো ধাৰণা কৰা হৈছে যে বিশেষ টেটৰ যিটো চেলেবাছ হ'ব সেইটো অসম টেট 2019 অৰ্থাৎ 2019 চনত যি অসম টেট অনুষ্ঠিত হৈছিল তাৰে ওপৰত বেছ কৰিয়ে আপোনালোকে ষ্টাডি কৰিব পাৰে তো ঠিক তেনেকুৱা ধৰণৰে চেলেবাছ আহিব তো আপোনালোকে ষ্টাডি আৰম্ভ কৰি দিয়ক এতিয়া কেনেদৰে ষ্টাডি কৰিব ষ্টাডি কৰিবলৈ যাওঁতে আপোনালোকে কি কি অধ্যয়ন কৰিব প্ৰথমতে আমি কম অসমীয়াৰ কথা যে অসমীয়া যিটো আপোনালোকে অধ্যয়ন কৰিবলৈ যাব সেই অসমীয়াখিনিত আপোনালোকে এন চি আৰ টিৰ যিখিনি বুকছ আছে আৰু এন চি আৰ টিৰ মতে যি অসমীয়া গ্ৰামাৰ আছে সেই অসমীয়া গ্ৰামাৰৰ যিটো কিতাপ যিটো অসমীয়া ব্যাকৰণৰ কিতাপ এইটো আপোনালোকে আপ টু মানে এইটলৈকে মানে আপাৰ প্ৰাইমাৰীৰ এইটলৈকে আপোনালোকে অধ্যয়ন কৰিব আকৌ যিটো টেটৰ চিলেবাছৰ লগত মিলাই অকল টেটৰ চিলেবাছৰ লগত মিলাই আপ টু এইটলৈকে যিখিনি অসমীয়া ব্যাকৰণ আছে এইখিনি অধ্যয়ন কৰিলেই আপোনাৰ চাফিচিয়েণ্ট হৈ যাব তাৰ উপৰিও কিছুমান ৰাইটাৰৰ বিষয়ে দিয়া থাকে সাতটা আঠটামান ৰাইটাৰৰ বিষয়ে দিয়া আছে সেইখিনি আপোনালোকে স্পেচিকেলি মানে বিভিন্নজনৰ বিষয়ে আপোনালোকে অধ্যয়ন কৰিব লাগিব এইবিলাকৰ কিতাপ আপোনালোকে তেখেতসকলৰ জীৱনীৰ ওপৰত বিভিন্ন কিতাপ আপোনালোকে পাই যাব সেইখিনি অধ্যয়ন কৰিলে আপোনালোকে অসমীয়াৰ ক্ষেত্ৰত যিখিনি আপোনাৰ মানে প্ৰস্তুতিৰ প্ৰয়োজন সেইখিনি সম্পূৰ্ণ হৈ যাব তো এইবাৰ আহক আমি ইংৰাজীৰ কথাকে ধৰি ল'ম যে ইংৰাজী যেতিয়া আপুনি সম্পূৰ্ণ কৰিবলৈ যাব বা সম্পূৰ্ণৰূপে প্ৰস্তুতি ল'বলৈ যাব ইংৰাজীৰ ক্ষেত্ৰতো আপুনি ইংৰাজী যিটো গ্ৰামাৰ ছেকশ্যন আছে এই গ্ৰামাৰ ছেকশ্যনৰখিনি আপ টু ক্লাছ এইটলৈকে আপুনি গ্ৰামাৰ ছেকশ্যনখিনি যিটো টেটৰ চিলেবাছত আছে তাৰ লগত সংগতি ৰাখি বা মিলাই আপুনি ষ্টাডি কৰি যাওক ইয়াৰ উপৰিও অসম ইংৰাজীত আৰু কিছুমান কথা আছে যিখিনি হ'ল পেডাগজি ইংলিছ পেডাগজিৰ কিছু প্ৰশ্ন আহে সেইখিনিৰ বিষয়ে আপোনালোকে যদি পঢ়িব বিচাৰে তেনেহ'লে আপোনালোকে বিভিন্ন ধৰণৰ গাইডবুকবিলাক আছে এই গাইডবুকৰ পৰা এইখিনি আপোনালোকে চাই ল'ব পাৰে বা চি টেটৰ যিখিনি গাইডলাইন গাইডবুক আছে তাৰ পৰাও আপোনালোকে ষ্টাডি কৰি এইখিনি অধ্যয়ন কৰিব পাৰে তো এইবাৰ আহক আমি গণিতৰ বিষয়ে আলোচনা কৰিম যে গণিতত আপোনালোকে প্ৰস্তুতি কেনেকৈ চলাব তো দেখা গৈছে যে যিসকল প্ৰাৰ্থীয়ে কলা শাখাত অধ্যয়ন কৰিছে তেখেতসকলে আপ টু ক্লাছ টেনলৈকে মেথামেটিক্সৰ লগত জড়িত আছিল আৰু তাৰপিছত যিমানেই ডিগ্ৰী নলওক কিয় মাষ্টাৰ ডিগ্ৰী কৰক বা যিমানেই নকৰক কিয় গণিতৰ লগত তেখেতসকলৰ সম্পৰ্কটো বিচ্ছিন্ন হৈ গৈছে আকৌ যিসকল বিজ্ঞান শাখাত অধ্যয়ন কৰিছে তেখেতৰতো কোনো কথাই নাই গণিতৰ লগত সম্পৰ্ক আছে তো এবাৰ কথা হ'ল যিসকল ব্যক্তিৰ এই গণিতৰ লগত সম্পৰ্কটো নাই যিহেতু আমাৰ স্পেচিয়েল টেটটো অকল লয়াৰ প্ৰাইমেৰীৰ কাৰণে হ'ব গৈ আছে নিশ্চয় আপোনালোকে গণিতৰ নলেজটো থাকিব লাগিব গণিতৰ বিষয়বস্তু আপোনালোকে জানিব লাগিব এইখিনিৰ কাৰণে আপোনালোকে এটা কাম কৰিব পাৰে যে এন চি টি এন চি আৰ টিৰ যিখিনি বুকছ আছে সেই কিতাপখিনি ক্লাছ ওৱানৰ পৰা ষ্টাৰ্ট কৰি ক্লাছ এইটলৈকে যিখিনি গণিতৰ কিতাপ আছে সেইখিনি আপোনালোকে ছিষ্টেমেটিকলি ছিৰিয়েলি আপোনালোকে অধ্যয়ন কৰি যাব তো আপোনালোকে বেমেজালিকৈ বা বিশৃংখলভাৱে যদি পঢ়ে তেনেহ'লে কিন্তু আপুনি গণিতৰ বিষয়ে যিখিনি প্ৰস্তুতি সেইখিনিত অলপ ব্যাঘাত জন্মিব কাৰণ আপুনি যদি চাপ'জ ধৰিলে
class 5 or mathematics eta pori ase tate ki ba eta bihongoti pale hetu aku class 4 or eta pori hekini milabole chesta korile eneko korile kintu no hobo apnaloke seriously suppose class 2 adhyan korile tar pisot 3 4 5 enekoi agbari jabo mathematics ot apnaloke ei kam khini korile apnar sampurno prostuti hoi jabo ebar ahok child development and pedagogy r oporot apnaloke kenekoi prostuti chalabo এই ক্ষেত্রত আপোনালোকে এটা কাম কৰিব যে চাইল্ড ডেভেলপমেন্ট আৰু পেডাগজিৰ বিষয়ে আপুনি অধ্যয়ন কৰিবলৈ যাওঁতে সিলেবাসত যিখিনি আছে 2019 চনৰ সিলেবাসটো এবাৰ ফলো কৰিব আৰু তাৰ লগত সংগতি ৰাখি হায়াৰ সেকেন্ডৰী আৰু ডিগ্ৰী অৰ্থাৎ বিএৰ যিখিনি মানে এডুকেশ্বনৰ কিতাপ আছে সেইখিনি আপোনালোকে অধ্যয়ন কৰিব পাৰে এখিনিৰ পৰা অধ্যয়ন কৰিলে আপোনালোকে মোটামুটিভাৱে প্ৰস্তুতিটো সম্পূৰ্ণ কৰিব পাৰিব এবাৰ আহিল আমাৰ ইভিএস ইভিএসৰ কথা যদি আমি আলোচনা কৰিব বিচাৰো তেনেহলে ইভিএসটো এনেকুৱা এটা ভাষ্ট কোর্স যত সমাজ বিজ্ঞান বিজ্ঞান আৰু পৰিৱেশ বিজ্ঞান এই তিনিটা বস্তুই হাঙৰি আছে এই ক্ষেত্ৰত আপোনালোকে কি কৰিব পাৰে লয়ার প্ৰাইমাৰী সেকশনৰ যিখিনি ইভিএসৰ কিতাপ আছে হেখিনি সিৰিয়েলি আপোনালোকে অধ্যয়ন কৰি যাব পাৰে তাৰ লগতে কিছু বস্তু হোমাই পৰিব সায়েন্সত হেখিনি আপোনালোকে আপার প্ৰাইমাৰীৰ যিখিনি সায়েন্সৰ কিতাপ আছে তাৰ মাজৰ পৰা কিছু সংগ্ৰহ কৰিব পাৰে ইয়াৰ ওপৰিও বিভিন্ন শ্ৰেণীত আপ টু গ্ৰেজুয়েচন লৈকে বিভিন্ন ধৰণৰ ইভিএসৰ কিতাপবিলাক আপোনালোকে অধ্যয়ন কৰিব পাৰে তো এইখিনি কাম কৰিলে আপোনালোকৰ সম্পূৰ্ণ প্ৰস্তুতি এটা আহি যাব নিশ্চয় আপোনালোকে ভাল এটা স্কোর কৰিব পাৰিব তো বন্ধুসকল এনেদৰে যদি আপোনালোকে ষ্টাডি কৰি যায় তেতিয়াহলে নিশ্চয় সফল হ'ব বুলি আমি আশাবাদী তো এবাৰ কথা হ'ল আপোনালোকক গাইডৰ কথা এবাৰ কিছু কথা আপোনালোকৰ আগলৈ আগবাৰাম যে টেটৰ কাৰণে যিখিনি গাইড প্ৰস্তুত কৰে বিভিন্ন পাব্লিছাৰে আপোনালোকে আচলতে কেনেকুৱা ধৰণৰ গাইড কিনিব তো গাইডত যিখিনি বস্তু দিয়া থাকে হেখিনি কিন্তু সাফিসিয়েন্ট নহয় তাতে অকল সিস্টেমখিনি দিয়া থাকে যে এনেকুৱা ধৰণৰ হ'ব পাৰে তো গাইডৰ পৰা হুবহু কমন নপৰে তো এই গাইড কিনিবলৈ যাওঁতে আপোনালোকে এটা বস্তু লক্ষ্য কৰিব যে পাব্লিছাৰৰ কথা চিন্তা কৰিব আমাৰ অসমত অসমীয়া মাধ্যমত যিখিনি পাব্লিছাৰ আছে টেটৰ গাইডৰ ক্ষেত্ৰত নিশ্চয় আপোনালোকে অৱগত তাৰ ভিতৰত অলপ নাম থকা বা অলপ পৰিচিত যিখিনি পাব্লিছাৰ আছে তাৰ পৰাই আপোনালোকে কিতাপখিনি কিনিবলৈ চেষ্টা কৰিব ইয়াৰ উপৰিও আন এটা কথা লক্ষ্য কৰিব যে যি গাইডবুকটো আপুনি কিনিবলৈ যাব তাতে চাব যে পাব্লিকেশ্যনটোৰ পাব্লিছ মানে যে কৰিছে কিতাপটো এডিশ্যনটো কিমান ফাৰ্ষ্ট মানে এডিশ্যন হয় নে ছেকেণ্ড এডিশ্যন নে থাৰ্ড এডিশ্যন এনেকৈ আপোনালোকে অলপ লক্ষ্য কৰিব যে প্ৰথম প্ৰকাশনীত যিটো কিতাপ উলিয়ায় সেই কিতাপটোত বহু পৰিমাণে ভুল ভ্ৰান্তিৰ সংখ্যা দেখিবলৈ পোৱা যায় সেয়েহে আপোনালোকে কিতাপ কিনিবলৈ যাওঁতে প্ৰকাশনীটো চাই ল'ব তাৰ লগতে কিমান সংখ্যক মানে সংস্কৰণ হৈছে সেইটো লক্ষ্য কৰিব প্ৰথম প্ৰকাশনৰ কিতাপ পাৰ্যমানে আপোনালোকে নিকিনিব দ্বিতীয় বা তৃতীয় প্ৰকাশনী বা তাতকৈ বেছি যদি হয় তেনেহ'লে তেনেকুৱা ধৰণৰ গাইডখিনি আপোনালোকে কিনিব তো বন্ধুসকল যিখিনি কথা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ নিশ্চয় আপোনালোকে যদি ভাল পায় এটি লাইক কৰি দিব আৰু আপোনালোকৰ ভিডিঅ'টো কেনে পালে মতামতটো কমেণ্ট কৰি কমেণ্ট ছেকশ্যনত জনাই দিব আৰু এইটো ভিডিঅ'ৰে ডিছক্ৰিপশ্যনত বহুতো টেট সম্পৰ্কিত ভিডিঅ' দিয়া হৈছে সেইখিনি আপোনালোকে তাতে গৈ চাই ল'ব পাৰে এবাৰ তো শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ